আৰম্ভণিৰ সময়টো আছিল তেনেকুৱা, হঠাৎ দেখা গ'ল যে সেই সময়টো নাই। আহি গ'ল কোন? দুৰ্জয় দত্ত, আমাৰ প্ৰখ্যাত বৰ্তমান আটাইতকৈ জনপ্ৰিয় ভাৰতীয় ইংৰাজী সাহিত্যিক চেতন ভগত। গোটেই ধাৰাটো আৰু পাঠকৰ মানসিকতা সলনি হৈ গৈছে, আৰু সেই সলনি হোৱাৰ প্ৰতিফলন আমি অসমীয়া সাহিত্যতো দেখিবলৈ পাইছোঁ। আৰু তাৰে এক সুন্দৰ উদাহৰণ আমাৰ ৰূপম দত্তৰ গ্ৰন্থ, য'ত মোৰ মিছেছে দুটা কপি কিনিছে। মই দুখন কপি অকেলে কিনিলে কিতাপখন, কৈছে নহয় মোৰ শাহুমাকো এখন লাগিব, মোৰ মাকো এখন লাগিব, দুখন মোৰ ঘৰত কিতাপ আছে। আৰু দ্বিতীয় কথাটো হৈছে, মানুহে এতিয়া আশাবাদ, মানুহৰ নৈৰাশ্যৰ শেষ নাই, আশাবাদ বিচাৰি আছে, মটিভেশ্যন বিচাৰি আছে যে হতাশাৰ পৰা মানুহে কেনেকৈ উত্তৰিত হ'ব পাৰে। সকলো যিবিলাক কিতাপত ৰবীন শৰ্মাৰ পৰা আমাৰ খেৰৰ কিতাপৰ পৰা হাউ কেন উইন এই গ্ৰন্থবিলাকৰ প্ৰতি মানুহৰ তীব্ৰ আগ্ৰহ বাঢ়ি গৈছে। ফেৰাৰী বিক্ৰী কৰি দিয়া সন্যাসীজন, এই ধৰণৰ গ্ৰন্থ। আৰু মই ভাবিছোঁ যে ৰূপম দত্তৰ এই গ্ৰন্থখনে বহুত তৰুণ প্ৰজন্মৰ যুৱক যুৱতী আৰু নাৰীক এই হতাশাৰ পৰা মুক্ত কৰিব বিচাৰিছে, বা তেওঁলোকে মুক্তিৰ বাট বিচাৰিছে এই গ্ৰন্থখনৰ জৰিয়তে, আশাবাদেৰে সমুদ্ৰ হৈ উঠিব বিচাৰিছে। গতিকে মোৰ প্ৰশ্ন নহয়, এইটো মোৰ লেখক এজন পাঠক হিচাপে মোৰ উত্তৰ এইটো, এইকাৰণে এই গ্ৰন্থখন মানুহে ইমান মানে কি আদৰেৰে গ্ৰহণ কৰিছে। লেখকলৈ আমাৰ অভিনন্দন, আৰু দ্বিতীয়খন গ্ৰন্থ আমি এনেকুৱাকৈ পাম বুলি আশা কৰিছোঁ। অনুভৱখনৰ মতামতৰ ভিত্তিতে আপুনি আপোনাৰ অনুভৱখিনি ব্যক্ত কৰিলে আমি ভাল পাওঁ, তেখেতৰ কথাখিনিৰ ওপৰতে ভিত্তি কৰি আপোনাৰ অনুভৱটো। প্ৰথমতে মই মোৰ সমূহ পঢ়ুৱৈসকল, মোক ভাল পোৱা সকলো মানুহ আৰু মোক বেয়া পোৱা মানুহখিনিকো মোৰ ইয়াৰ প্ৰণাম জাচিছোঁ। অসমীয়া সাহিত্যত মোৰ প্ৰথম খোজ, মই বহুত কম মানুহক চিনি পাওঁ ইয়াত, বহুত কম মানুহক জানো, কিন্তু তথাপিও কিতাপ পঢ়িছিলোঁ বহুত। এখেতে যিখিনি মোক ক'লে, ক'ত ধ্ৰুৱতা আপোনাৰ চেতন ভগত, আৰু ক'ত মই ৰূপম দত্ত, কিবা মানে তলফালৰ পৰা কপনি উঠি গ'ল, এনেকুৱা ধৰণৰ কম্পেৰাইজেশ্যনবোৰ হ'লে কিবা নিজকে কিবা লাগি যায়গৈ, মানে সিমানটো যোগ্য মই কেতিয়াও নহয়। আৰু কি কওঁ, আপুনি ডাঙৰ মানুহ, আপোনালোকৰ চিন্তাধাৰাও ডাঙৰ, আপোনালোকক চাই চাই মইও ভাবিছোঁ মোৰ চিন্তাধাৰা অলপ সলনি কৰিব লাগিব। গোটেই ভুলৰ সমষ্টি মই, সাহিত্যিকতো ইমান কোনো গুণ নাই মোৰ গাত। মই এতিয়া দিনে ৰাতিয়ে ভাবিছোঁ কেনেকৈ মই নিজক শুধৰাওঁ, কেনেকৈ মই এজন মানে ভাল অসমীয়া সাহিত্যলৈ সোমাব পাৰোঁ। প্ৰথম খোজটো দিছোঁ, দুখদায় নধৰিব, লাহে লাহে অলপ মোৰ সময় দিয়ক, মই সোমাম। ধন্যবাদ। আমাৰ মাজত আছে অসমৰ এগৰাকী আগশাৰী বুদ্ধিজীৱী, বিশিষ্ট লেখক, সাংবাদিক বেদব্ৰত বৰা ডাঙৰীয়া। 90 দশকৰ পৰাই পৰাগ দাসৰ লগত একেলগে অসমৰ সাংবাদ জগতত যিসকলে নতুন সাংবাদিকতাৰ ধাৰা আৰম্ভ কৰিছিল, তাৰ ভিতৰত অন্যতম আছিল বেদব্ৰত বৰা ডাঙৰীয়া। আমি আজি মূলতঃ এই অনুষ্ঠানটো লাইভভাৱে ড্ৰাইভাৰক লৈ আগবাঢ়ি যাব বিচাৰিছোঁ। গতিকে বৰা ডাঙৰীয়াকো আমি লাইভভাৱে ড্ৰাইভাৰৰ অনুভৱ আৰু এটা তেখেতৰ লগত কি বিচাৰে, বা তেখেতে এই কিতাপখনৰ সম্পৰ্কত কিবা জানিব বিচাৰিলে, বা কিবা কথোপকথন কেনেদৰে আগবাঢ়িব বিচাৰে, সেইখিনি আগবঢ়াই নিবৰ কাৰণে অনুৰোধ জনাইছোঁ। দেৱজিৎ ফুকন, আপোনাক বহুত ধন্যবাদ। এনেকুৱা এটা মনোৰম অনুষ্ঠান যে আপুনি আয়োজন কৰিব, মই বুদ্ধিয়াৰে গোড়াঘাটলৈ আহিয়ে মই গম পাইছিলোঁ, কাৰণ আপোনাৰ গোটেই অনুষ্ঠানবিলাকে অলপ অভিনৱ হয়। আৰু গোলাঘাট বুক ফেয়াৰৰ নাম আছে, আপোনালোকক মই প্ৰশংসা কৰিব লাগিব এইকাৰণেই যে আমিও বুক ফেয়াৰৰ লগত জড়িত, নিজে আমি কিতাপ বেচিছোঁ গোদাংচি প্ৰকাশনৰ পৰা, বুনিয়াদৰ পৰা। গতিকে যেতিয়া গোলাঘাট বুক ফেয়াৰ হয় তেতিয়া আমি ভাবোঁ যে ব্যৱসায় ভাল হ'ব, কাৰণ গোলাঘাটত মানুহে কিতাপ পঢ়ে। সেইকাৰণে আজি যেতিয়া ইয়াতে ভিৰ দেখিছোঁ, ইয়াত লকডাউনৰ কাৰণে মানুহ বহুদিন আবদ্ধ হৈ থাকিলে, সেইকাৰণে মানুহ ওলাই আহিছে তেনেকুৱা কথা নহয়। সঁচাকৈ আপোনালোক গ্ৰন্থপ্ৰেমী মানুহ, আপোনালোকে কিতাপক ভাল পায়, কিতাপক মৰম কৰে, কিতাপ আপোনালোকে হাতেৰে লিৰিকি বিজাৰি চাই যি প্ৰেম অনুভৱ কৰে, তাৰ লগতে কিতাপখন আপোনালোকে গাঁঠিৰ ধন মাৰি কিতাপ আপোনালোকে কিনে আৰু আলমাৰিত সজাই নথয়, আপুনি কিতাপ পঢ়ে। কাৰণ গোলাঘাটৰ পাঠক আৰু পঢ়ুৱৈৰ লগত আমাৰ সম্পৰ্ক আছে বহুদিন ধৰি। দেৱজিৎ ফুকনে 90 দশকৰ পৰা সাংবাদিকতাৰ লগত জড়িত বুলি কৈছে, আৰু সাংবাদিক হিচাপে মই এতিয়াও নিজকে চিনাকি দি ভাল পাওঁ, বাকী কথাবিলাক মোৰ লগত নাথাকে। মই এইকাৰণে ৰূপমৰ তাৰ লগতে ইণ্টাৰভিউ ল'লোঁ, আৰু আপোনালোকক জনাই থওঁ যে ৰূপম দত্ত বোলে আকৌ নতুনকৈ প্ৰেমত পৰিব, বাকীখিনি তেওঁ ক'ব আপোনাক, কাৰণ আপুনি মোক কৈছে। আৰু কথাটো কি, সেইটো আপোনালোকে তেওঁৰ পৰা শুনিব, মই অলপ ৰসাল কৰিব বিচাৰিছোঁ বিষয়টো। কিন্তু ৰূপম দত্তই যিটো কৰিছে, সেইটো অসমীয়া ভাষা, সাহিত্য, সংস্কৃতিৰ কাৰণে এনেকুৱা এজন ৰূপম দত্তৰ আমাৰ প্ৰয়োজন হৈছিলে।
যে সময়ত আমি 200 কিতাপ বিক্রি হয়েছে না নাই সে খবর লোবলে গা নুম কেউ যায়। আপনাকে জানে যে প্রকাশক এজন বিচার পেলায় এজন লিখকর এজন কবি হাহাকার হয় যে কিতাব কিনব জানো মানুষে কিতাব নিকিনে কিতাব নিকিনে কারণে কিতাব প্রকাশকে কিতাব প্রকাশ নকরে আর সেই কারণে লিখকে এতিয়া নিজে পয়সা গোটাই টাকা পয়সা গোটাই মই এনেকুৱা কথাও শুনিছো মাজুলীর লিখকে যে চুঙাত পয়সা ভরায় কিতাব প্রকাশ করব কারণে তো কিতাবখন প্রকাশ করব কারণে যে ধরনের ধন রাখি লাগে সেই ধন রাখি নিজে এটা দুটাকৈ জমা করে আর সেই কারণে 200 বা 300 কপি কিতাব প্রকাশ করে 200 বা 300 কপি কিতাব প্রকাশ করে কেতিয়াবা কারবার বিনামূল্যে দিয়ে কিন্তু প্রকাশকে অসমীয়া কিতাব প্রকাশ নকরে তার কারণটা কি যে পহুয়ে নোহা হয়েছে কিন্তু মো গোলাঘাট আর আজ মানে মেরাপানীতে গেছিল তা গই মো গোটেই গুয়াহী বুক ফেয়ার পর আসলে যেটা রূপম দত্তর কিতাবখানের খবর আমি লই আসল সাংবাদিক হিসেবে কেতিয়াবাই মূল ধ্যান ধারণা সকল সলনি হয়ে গেছে আর আমি ভাবিছো মানে আন্তরিকতায় ভাবিছো বিশ্বাস করছো যে এজন রূপম দত্তর আমার প্রয়োজন আছে এই রূপম দত্ত এটা মানে কথা পাতি গম পালো যে 30 নম্বর এডিশন কিতাবর চলিছে আর 25 নম্বর এডিশন তো 25 সংখ্যক কিন্তু সংস্করণ হব সেই সংস্করণ কিতাবখন যে ভুল হল সেই ভুলবিলাক শুদ্ধ হল অর্থাৎ প্রতিটো মানে শুনিল যে আপনার প্রতিটো এডিশনত কিমানক কিতাব সভা করেছে তেখেতে নাজানে যে আমার কিতাবর ব্যবসায়ের সময় জড়িত আছে তেখেতে কেছে নহয় প্রতিটো সংস্করণ 1020 কপিকৈ ছপা করা হয় তার মানে 1020 কপিকৈ কিতাব প্রতিটো সংস্করণ বিক্রি হয়েছে অর্থাৎ 19,000 বেশি কিতাব প্রায় 25,000 কিতাব এটা বিক্রি হয়েছে মানে তখন কলো তেতিয়া খুব ভাল ব্যবসায় আপনি প্রকাশকর পয়সা পাইছেন নাই কারণ চলিবর কারণে পয়সা লাগিব আপনি এটা গাড়ি চলবা বাদ দিছে তিনচুকিয়ার আজি গা বেয়া হওয়ার কারণে ওলাই আছে মানুষের মরম উতরিবর কারণে আর যতই বুক ফেয়ার হব বলে তার যাব কিয় যাব বলে খুঁজলে কেছে না মানে গুয়াহী বুক ফেয়ার মানে বহু কান্দিছো কিয় কান্দিছো তখন কব গুয়াহী বুক ফেয়ার ইয়াত বোলে খুব কান্দিব মন গেছে রূপম দত্ত মূল পোনপটিয়া প্রশ্নটা হল আপনি ইয়াত কেতিয়া কান্দিব কন্দা পেলে আজিকালি মোৰ স্বভাৱে হৈ গৈছে এই ইমান বেছি মৰম পাইছোঁ মই মানুহসকলৰ পৰা পঢ়ুৱৈসকলৰ পৰা একচুৱেলি মই যেতিয়া ফেচবুকত দি আছিলোঁ এপিচোড ৱাইজ তেতিয়া মই ইমান ফিল কৰা নাছিলোঁ আৰু একেখিনি মানুহে সদায় পাওঁ মই মানে তেওঁলোকক কোনোদিন ফিজিকেলি নেদেখিলেও মই তেওঁলোকক জানো যে এওঁ আমুক তেওঁ আমুকৰ ঘৰ তেওঁ তামুকৰ ঘৰ মোৰ লগত মেছেজ কৰে ফোন কৰে কিন্তু কোনদিন দেখা নাই এই গ্ৰন্থমেলা হ'ল মোৰ তাৰ গোটেই কিতাপখন উন্মোচন হ'ল গ্ৰন্থমেলা হ'ল গ্ৰন্থমেলা ব্যাপক সহায় লাভ কৰিলে কিতাপখনে কিন্তু মোৰ সেইখিনি পঢ়ুৱৈক মই বিচাৰি পোৱা নাছিলোঁ তাৰ মাজত মই তাত হাহাকাৰ 10-15 দিন মই তাতে ঘূৰি ফুৰিছোঁ গুৱাহাটীত আহিলোঁ তিনিচুকীয়া তাৰপিছত ইটোলৈ মাতিছে সিটোলৈ মাতিছে আহি মেলি মই সেইখিনি মানুহক থেংকছ এটা দিব পৰা নাই ইয়াত আমাৰ আছামিজ ফেচবুক নামৰ মোৰ যিটো গ্ৰুপ আছে তাত এইখন কিতাপ মোৰ কিতাপ বুলি ক'লে মই মাৰো খাব পাৰোঁ এইখন আমাৰ কিতাপ বুলি কয় তাত এই আপুনি ৰূপম দত্তক বেয়া বুলি ক'লে মানিব কিন্তু লাইভ হবে তাৰপৰা বেয়া ক'লে আমাৰ অসমীয়া ফেচবুকত কোনেও মাফ নকৰে সেইখন আমাৰ অসমীয়া ফেচবুকৰ কিতাপ বুলিয়ে চলি জানে তেওঁলোকৰ লগত মই এটা লাইভত আহিছিলোঁ আজি কেইদিনমানৰ আগত আহি পেলাই প্ৰথম দুবাৰমান উঠি উঠি গ'লে চকু পানী মুচি গ'লো এইবোৰ হ'ল মানুহৰ জীৱনত নভবা ঘটনা মোৰ নহয় আপোনালোকৰ জীৱনতো যদি মোৰ নিচিনা ঘটনা ঘটে আপোনালোকেও কান্দিব ইমান মৰম এইবোৰ অকল্পনীয় যিটো মই কোনো জনমত ভবা নাই মই এনেকৈ ষ্টেজত উঠা মানুহ নেকি বা মোক দেখিলে লাগে নেকি কোনোবা এটা এংগুলৰ পৰা আপোনালোকে কওকচোন মই ইয়াত আহি বহি থাকিব পৰা লাগে নেকি বাৰু ইমান বিজ্ঞ বিজ্ঞ মানুহৰ মাজত তো বহি আছোঁ মই এতিয়া তো নেকান্দি মই কি কৰিম কওক তো কথাবোৰ তেনেকুৱা আচলতে সেয়াই আপুনি অলপ পিছত হয়তো কোনোবাই কিবা প্ৰশ্ন সুধিলে আপোনাৰ চকু পানী ওলাব কিন্তু প্ৰেমৰ কথাটো কি এৰাইছিল আপোনাৰ ছোৱালী একেবাৰে ছোৱালী বোলে গ্ৰেজুৱেশ্যন ল'ব আৰু বেছি দিন নাই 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 দাদাই মোক মই কওঁ দাদাই মোক প্ৰশ্ন সুধিছে যে আপুনি যে চেলফি মাৰে ছোৱালীয়ে মাৰিলে ভাল লাগে নে বেয়া লাগে মই কৈছোঁ ছোৱালীয়ে মাৰিলে যিকেইজনী ছোৱালীয়ে মোৰ লগত মাৰি সিহঁতি কলেজত পঢ়া ছোৱালী তো মোৰ ছোৱালীজনী টিকি খাইনে আৰু মোৰ ছোৱালী নহ'ল জানো সেইবোৰ আৰু সিহঁতৰ লগত কি ভাল লাগিব কওকচোন মই সেইটোৱে কৈছোঁ তেওঁ সেইটো মানুহ যেতিয়া তেতিয়া হৈ যাব পাৰে নহয় সেইটো মই কেনেকৈ ক'ম যে য'ত হৈ যাব পাৰে সেইটো কৰিব পাৰোঁ নাজানো দেই আচলতে ৰূপম দত্ত আমি যিটো বুজিছোঁ বা যিটো দেখিছোঁ এজন দুৰন্ত প্ৰেমিক যি বাছৰ লগতো প্ৰেম কৰে বাছৰ ভিতৰতো প্ৰেম কৰে গতিকে সেই প্ৰেম কাহিনী এই গ্ৰন্থখনতো সোমাই আছে আৰু এই গ্ৰন্থখনেই হওক বা ৰূপম দত্ত
এজন কিমান সরল মানুহ, এজন কিমান সিধা সাধা মানুহ, সঁচা কথা কবলৈ গলে এই কথাখিনিয়ে প্ৰমাণ কৰে। আৰু এনেকুৱা সততা, এনেকুৱা সৰলতা থকা মানুহৰ সফলতা নিজেই আহে। আমাৰ মাজত ৰিপৰ্টাৰ লাইভ অসমৰ মুখ্য সম্পাদক দিগন্ত ভূঞা ডাঙৰীয়াও আছে। দিগন্ত ভূঞাও নিশ্চয় কিবা সুধু সুধু লাগি আছে। আৰু দিগন্ত ভূঞাই ৰূপম দত্তৰ প্ৰেম সম্পৰ্কে নিশ্চয় সুধিব, গতিকে সেই কথাখিনি দিগন্ত ভূঞাৰ মুখে সেই প্ৰশ্নটো আমি শুনিব বিচাৰিম। এই গ্ৰন্থমেলাৰ বাকৰিত আমাৰ জ্যেষ্ঠ সাংবাদিক, অসমৰ এগৰাকী বিশিষ্ট বুদ্ধিজীৱী বেদবোধ বৰা ডাঙৰীক আমি অভিনন্দন জনাইছোঁ, প্ৰণৱ কুমাৰ বৰ্মনক অভিনন্দন জনাইছোঁ। আৰু আমাৰ সৌভাগ্য যে বৰ্তমান ৰূপম দত্ত অসমৰ সকলোৰে মাজত যি জনপ্ৰিয়তা লাভ কৰিছে, নচাম লেখকৰ বাবে ই উৎসাহজনক। আৰু ৰূপম দত্তই হ'ল এক অনুপ্ৰেৰণাৰ প্ৰতীক। মই সাধাৰণভাৱে কেইটামান প্ৰশ্ন কৰিব বিচাৰিছোঁ, আনুষ্ঠানিকতালৈ নগৈ পেলাই, যে আপুনি এজন বাছৰ চালক, বাছৰ ড্ৰাইভাৰ, আপুনি বাছৰ ড্ৰাইভাৰৰ পৰা আহি এই পৰ্যায়ত উপনীত হ'ল, আপোনাৰ মনলৈ কেনেকৈ আহিলে যে আপুনি এখন গ্ৰন্থ ৰচনা কৰি, আৰু এই গ্ৰন্থ ৰচনাৰ পাছত যি আপুনি সফলতা লাভ কৰিলে, আৰু আপুনি যি জনপ্ৰিয়তা লাভ কৰিলে, এই জনপ্ৰিয়তা আপুনি পাম বুলি ভাবিছিলনে এনেধৰণৰ গ্ৰন্থ ৰচনা কৰি? হেল্ল' মই নাইটি বাৰ চলাইছিলোঁ 15-16 বছৰমান। মই লং জাৰ্ণিতে চলাইছিলোঁ, আপোনাৰ নামচাই, জাবুং, জয়ৰামপুৰ, তাৰপিছত লাষ্ট মই ৰয়িং গুৱাহাটী চলাইছিলোঁ, আৰু বাকীখিনি মই ইটানগৰ লাইনত চলাইছিলোঁ বেছিকৈ। মই ইমান বছৰ নাইট চুপাৰ চলাই মই এটাই দেখিলোঁ, ড্ৰাইভাৰক কোনো ভাল চকুৰে নাচায়। দুই এজন মানুহে চায় যিকেইজনক আমি কম পইচা পাওঁ, তেওঁলোকে বিৰাট ভাল পায় আমাক, তেওঁলোকে আমাক খুৱাই গৈ আনে, যি টি যি কওঁ তাকে কৰে, বাকীখিনি যিখিনি টিকেট কাটি আনে উচিত মূল্য দি আহে তেওঁলোকে আমাক ভাল নাপায়, সেইটো একদম 100%, তাত কোনো দ্বিমত নাই। কেবিনত যিসকল মানুহ আহে ভাড়াৰ কাৰণে কাজিয়া কৰে, আমি ভাড়া পুৰা লৈ পেলাই আনো, যদি ৰাস্তাত গাড়ী দিয়া হ'ল প্ৰথম সেইকেইজনে আমাক কয় যে ইহঁতক পিটিব লাগে, দিনটো মদ খাই শুই থাকিব, গাড়ীখন চেক নকৰে, সেইবোৰ অজস্ৰ তিক্ত অভিজ্ঞতা মই জীৱনত পাইছোঁ। মোৰ পলাইছোঁ পঠাই দিব পাৰে, নলাত পৰি আছোঁ, তেনেকুৱা বহুতবাৰ হৈছে মানুহৰ উৎপাতত। গাড়ীৰ ভিতৰত ইঞ্জিনৰ ভিতৰত এটা বস্তু বেয়া হ'ব মই কেনেকৈ জানিম যে সেইটো আমুক জেগাত গোটাঘাটত বেয়া হ'ব বা যোৰহাটত বেয়া হ'ব, হৈ যায় বস্তু বেয়া, তেতিয়া ক'ব তহঁতি দিনত নাচা। তো তেনেকুৱা প্ৰব্লেম বহুত পাইছিলোঁ। তাৰপিছত ইভেন এনেকুৱাও পাইছোঁ অসমীয়ালৈ মোক ঘোচাও মাৰিছে কেতিয়াবা কিবা কাৰণত চাইডৰ পৰা আহি। এই তিক্ত যিবোৰ অভিজ্ঞতা আছিলে মোৰ জীৱনত, মই তেওঁলোকক বুজাব বিচাৰিছিলোঁ, মানে মানুহক গৈ জনাব বিচাৰিছিলোঁ যে আমি জীৱনটো কেনেকৈ জীয়াই থাকোঁ, ইমান সহজ নহয় আমাৰ জীৱনটো। আপোনালোকে যি সময়ত গা ধুই উঠি ৰুটি ভাত খাই নিজৰ চাকৰিলৈ ওলাই যায়, সেই সময়ত আমি মাংস ভাত খাই পেলাই শুবলৈ যা যোগাৰ কৰোঁ, আৰু যিটো সময়ত আপোনালোকে মাংস ভাত খাই আড্ডা মাৰে সেই সময়ত আমি গা চা ধুই ধূপ ধূনা লৈ পেলাই বাছখনত পূজা কৰি ৰাতিটোৰ বাবে আমি তৈয়াৰ হওঁ। সম্পূৰ্ণ এটা উল্টা লাইফ আমি কটাই থাকোঁ। আমি লাইফটো কটাওঁ কেবিনৰ দুৱাৰখন মৰাৰ পিছত আপোনালোকে ভিতৰত হয় গান শুনে, নহ'লে মোবাইলত বিজি হৈ যায়, নহ'লে চিনেমা চাই আপোনালোকে জাৰ্ণি কৰি থাকে। লাইফটো সেইটো নহয় বাছৰ, কেবিনৰ ইপাৰে কি আছে, মই সেইকাৰণে লিখিছিলোঁ কেবিনৰ ইপাৰে। মানুহে জনা উচিত যেতিয়া সন্মুখৰ পৰা লাইন ট্ৰাক আহে এখন ট্ৰাকে আপোনাৰ ডিপাৰ্টমেণ্ট মাৰে, আমি কেনেকৈ একেটা স্পীডত গৈ থাকোঁ, সেই কথাবোৰ মানুহক জনাম বুলি ভাবিছিলোঁ। আমাৰ যি হ'ব আমাৰ গাড়ীত ধুনীয়া ছোৱালী এজনী কণ্টিনিউৱাছলি আহিলে আমাৰো মন পুলকিত হয়, ইছ আজি চাব নেকি তাই মোক, আজি মাতেখা মাতিব নেকি। সঁচা কথা, এইবোৰ প্ৰতিটো মানুহৰ জীৱনত আহে, প্ৰতিটো ডেকা ল'ৰাৰ জীৱনত আহে। মই কি দেখা নাছিলোঁ নেকি, মোৰ নাহিব নেকি, এইবোৰ মোৰ আহিছিলোঁ। তো ভাল লাগে তেনেকুৱা কাহিনীবোৰ সংমিশ্ৰণ কৰি মই লাইফ অফ এ ড্ৰাইভাৰখন বনাইছিলোঁ। এইখন মই কিতাপ বনাম বুলি কোনো কালেও ভবা নাই, কোনো কালেও মই ভবা নাই এইখন কিতাপ বনাম। মই খালি ফেচবুকত ডেইলি লিখোঁ, ডেইলি দিওঁ, প্ৰত্যেক দিনা লিখোঁ, প্ৰত্যেক দিনা 6টা বজাত পষ্ট কৰোঁ আমাৰ আছামিজ ফেচবুকত। ব্যাপক সঁহাৰি পালে মানুহে এতিয়া সদায় মানে তাত লাইফ অফ এ ড্ৰাইভাৰ পৰা গৈ এল অ' ডি হ'ল, লাইফ অফ এ ড্ৰাইভাৰ এল অ' ডি, এল অ' ডি শেষ হ'ল, সেইখনৰ নাম বাছ হ'ল।
যদি এদিন মই প্ৰশ্ন কৰোঁ সোধে আজি বাছ পেট মই ৰহাত ৰৈ আছো মই নগাঁৱত ৰৈ আছো মই যোৰহাটত ৰৈ আছো বাছ আহিবই লাগিব ৰাতি নটাত হ'লেও মই লিখি মেলি পষ্ট কৰিবই লাগিব কোনো এডিট নোহোৱাকৈ সেইখন কিতাপ এতিয়া আপোনালোকে পঢ়ি আছে যিটো ফেচবুকত আহি আছিল যদি মই অকণ সময় পালোহেঁতেন অকণ ধুনীয়া আৰু কৰিব পাৰিলোহেঁতেন কিন্তু যেনেকৈ ফেচবুকত আছিলে তেনেকৈ ইয়াত আহিলে খালী দুই এটা দাড়ি কমা অলপ ইফাল ইফাল হ'ল তো এই কিতাপখনে এনেকৈ সহায় পাব বুলি ভবা নাছিলো মই ভাবিছিলোঁ লিখি হ'ব এনেকুৱা নহয় যে মানুহে এইখন অনাদৰ কৰিব কাৰণ মই বাৰে বাৰে কৈছোঁ এইখন কিতাপ নহয় এটা বাক্য নহয় এটা শব্দ নহয় এইখন হ'ল মোৰ অন্তৰৰ বতৰা মোৰ অন্তৰৰ প্ৰতিটো পুনৰ যিখিনি মোৰ ভাৱ অনুভৱ সোমাই আছিলে মই সেইখিনি শব্দ আকৌ প্ৰকাশ কৰি দিলোঁ কাৰণ মই কোনো ধৰণৰ ডাঙৰ শব্দ পোৱা নাই যিটো ডাঙৰ শব্দ চাওঁ তাৰ বানানটো নাজানো তাৰমানে সৰু এটা শব্দ মই দিলোঁ চিৰা যদি কথা সেইটো মই সেইকাৰণে বৰ ডাঙৰ শব্দ ইউজ কৰা নাই কিছুমান শব্দ সুচকা দিব কাৰণে বৰ দিগদাৰ হয় আৰু যিহেতু আমি মোবাইলত ইউজ কৰোঁ কিন্তু এনেকুৱাকে যে অভূতপূৰ্বভাৱে সঁহাৰি পাব এনেকে যে মানুহে মোক আদৰি ল'ব এইবোৰ বহুত দূৰৰ কথা মই কোনো জনমত মই ভবা নাই এইবোৰ কথা ইয়াত মই মিছা কথা ইমানটোও কোৱা নাই অনিল বৰুৱা অসমীয়া ভাষাৰ ছফ্টৱেৰ বিকাশ কেন্দ্ৰ অনিল বৰুৱাই জোৰ জবৰদস্তি মোৰ মোবাইলৰ পৰা লৈ তেওঁ নিজলৈ গোটেইখিনি মেইল কৰি ল'লে লৈ তেওঁ কিতাপ কমালে ইয়াত আমাৰ নাই এগ্ৰিমেণ্ট হ'ল নাই কিবা পইচাৰ কথা হ'ল নাই কিবা হ'ল নেজানো মুঠতে কিতাপখন ওলাব লাগে ওলালে এতিয়া মানুহে কেলেই ইমান ভাল পালে মই এটাই কাৰণ পাইছোঁ মোৰ ইয়াত অন্তৰ্গত আছিলে কাৰণে অন্তৰৰ অন্তৰ কাজ কৰিছে ইয়াত বেলেগ কোনো ধৰণৰ নাই আপোনালোকে প্ৰতিটো লাইন চাওক ইয়াত অসমীয়া সাহিত্যৰ প্ৰতি একো অৱদান নাই অসমীয়া ভাষাৰ প্ৰতি একো অৱদান নাই এখন এখন সাধাৰণ কিতাপ গোটেই কিতাপখনে ভুল আপোনাৰ মোৰ দৃষ্টিত এইখন কিতাপ অসমীয়া সাহিত্য মই সেইকাৰণে বাৰে বাৰে কৈছোঁ মই এনেকুৱা জেগাত বহাৰ যোগ্য নহয় মই তাত থাকি পেলাই মই আপোনালোকে এটা কথা ভাব ৰূপম দত্তই সাধাৰণ কিতাপখন লিখোঁতে এনেকুৱা এটা অসাধাৰণ ঘটনা ঘটিছে আৰু এইবাৰ তেখেতে অভিজ্ঞতা পুষ্ট এখন অসাধাৰণ কিতাপ লিখিবলৈ গৈ আছে গতিকে তাৰ কাৰণে এটা হাত চাবলৈ সকলো বজাত পিছত গতিকে অহা গ্ৰন্থমেলাত দ্বিতীয়খন কিতাপ প্ৰকাশ হ'ব বুলি তেওঁ ইতিমধ্যে স্বীকাৰ কৰিছে কিন্তু মোৰ প্ৰশ্নটো হ'ল যে যিটো মই কথা কৈ থাকোঁতে সুধিব খুজিছিলোঁ যে ৰূপম দত্তই কম বয়সত বিয়া পাতি আফচোচ কৰে নেকি যে ধুনীয়া ছোৱালী এজনী মোৰ কাৰণে থাকি গ'ল নেকি হেল্ল' আমি প্ৰশ্ন সুধি আছোঁ আমি ভাবোঁ যে আমাৰ সন্মুখত থকা সকলৰ মনতো বিভিন্ন ধৰণৰ প্ৰশ্ন আছে বাইদেউ আহক মই এইকাৰণে কৈছোঁ আপোনালোকৰ বিভিন্ন ধৰণৰ প্ৰশ্ন থাকিব পাৰে অঁ আমি পাকুলনাক দেখিছিলোঁ ক্ষীৰ কুমাৰ গোস্বামী ডাঙৰীয়া গোটেই জীৱন কিতাপ প্ৰকাশৰ লগত জড়িত হৈ আছে আৰু এই যিটো অভূতপূৰ্ব পৰিৱেশ হৈছে কিতাপ বিক্ৰীৰ তেখেতৰ নিশ্চয় কিবা অনুভৱ আছে তেখেত যদি আছে আমি মঞ্চৰ ওচৰলৈ আহিবলৈ আৰু বিশেষকৈ ৰূপম দত্তৰ প্ৰতি তেখেতৰ শুভাশীষ দিবলৈ তেখেতৰ মনত থকা ক্ষুদ্ৰণিখিনি ইয়াত প্ৰকাশ কৰিবলৈ তেখেতক আগবাঢ়ি আহিবৰ কাৰণে অনুৰোধ জনাইছোঁ বাইদেউ প্ৰথম প্ৰশ্ন সুধিব তাৰপিছতে আমাৰ সকলোৰে শ্ৰদ্ধাক হেল্ল' পাকুল দাস কীৰ কুমাৰ গোস্বামী ডাঙৰীয়া আছে তেখেতে নিশ্চয় কিবা প্ৰশ্ন সুধিব বাইদেউ হ'ব নে বাইদেউ হ'ব কিবা প্ৰজিতা বৰুৱা আচ্ছা এইখন সকলোতকৈ আগতে মই ৰূপম দত্ত চিনাকি হৈ গৈছে মাতষাৰো চিনাকি মানুহটোও চিনাকি হৈ গৈছে ইতিমধ্যে প্ৰথমতে মোৰ আন্তৰিক অভিনন্দন আৰু শুভেচ্ছা জনাইছোঁ যে এটা এনেকুৱা এটা অভূতপূৰ্ব কোনো কালে কাহানিও নঘটা ঘটনা এটা কৰি পেলালে আচৰিত কথা মানে মানুহে কলম চলাই কচৰত কৰি কৰি আঙুলি ঘাঁ লাগি কলমৰ নিম উপৰি যোৱাকৈ কচৰত কৰিছে কিন্তু কোনো সফল হ'ব পৰা নাই অথচ আপুনি যে এনেকুৱা এটা সফল হ'ল আমি কথা পাতিছোঁ এই বিষয়ে তেতিয়া এটা কথাই উপলব্ধি হৈছে আচলতে কথাবোৰ মানে তেনেই সৰল একদম সাধাৰণ মানুহে চুই যাব পৰা বুজিব পৰা নাই আচলতে বহুতৰ আমাৰ ধাৰণা আছে যে সাহিত্যিক হ'বলৈ হ'লে আমি কিছুমান টান শব্দ অবুজ মানে সাধাৰণ নিচিনা শব্দ যিবোৰ শুনিবলৈও টান পঢ়িবলৈও টান অৰ্থ সহজে বিচাৰি নাপায় গতিকে তেনেকুৱা ধৰণে মানুহে এটা চবক এটা দেখুৱাব বিচাৰে কিন্তু এতিয়া পাতে পাতে মই লগে লগে কিনিলোঁ মোক খবৰ দিলে ক্ষীৰ গোস্বামী ডাঙৰে খবৰ দিয়াৰ লগে লগে মোক ঘৰ পাই গ'লহি পঢ়িলোঁ কিতাপখন পঢ়ি যোৱাৰ লগে লগে মই নিজে বাছত গৈ থকা সুধিম তাৰপিছত মই আচলতে কি অনন্য প্ৰান্তৰ মেদিনী চৌধুৰীৰ যিখন কিতাপ আছিলে আমাৰ অসমীয়া সাহিত্যত যিখন এটা ভ্ৰমণ বাছেৰে গৈ থকা এজনী খাচী ছোৱালী কাষত লৈ ফুৰিছে নিশ্চয় ৰূপমে যথেষ্ট কিতাপ পঢ়ে মই গম পাইছোঁ মই কিতাপখন পঢ়ি যোৱাৰ পিছত এটা প্ৰশ্ন আছে কিন্তু
মোৰ মনত হেৰি আছে খোকোজাটো ভাঙিব লাগিব যে আপোনাৰ অসুখ হৈছিলে পিছলৈ একে শেষৰ পাৰ্টলো দেই মাত্ৰ এশ পেজমান থকাৰ পিছত হয়নে শাৰীৰিকভাৱে অসুস্থ হৈ বহুত দিন লাগিলে আপোনাৰ ৰিকভাৰ হ'বলৈ আপোনাৰতো প্ৰেমিকাগৰাকী যথেষ্ট ইণ্টিমেচি আছিলে অংকিতা হয় নহয় আপোনাৰ ঘৰতো আহি থাকি গৈছে বা আপুনিও তেওঁলোকৰ লগত যথেষ্ট অন্তৰংগ এটা ইণ্টিমেচি যিটো কয় তেনেকুৱা এটা আছে তাৰ বাকী ব্ৰেকেটৰ ভিতৰত নকওঁ মই গতিকে কিন্তু আপোনাৰ যেতিয়া অসুস্থ হৈ থাকিলে তেতিয়া হঠাৎ অংকিতাৰ অভাৱ এটা অনুভৱ হোৱা নাইনে বাৰু মই কিতাপখন লিখি ফেচবুকত প্ৰথম পোষ্টটো দিছিলো কিতাপৰ যিজন হিৰোৰ ৰূপ আৰু কিতাপৰ লেখক যিজন ৰূপম দত্ত দুইজনক যদি আপোনালোকে মিলাই দিয়ে তেতিয়াহ'লে কাহিনীটো আপোনালোকে বুজি নাপাব মই তাত লিখিছিলো কিতাপৰ ৰূপত উপৰভাগে থাকিব দিয়ক আৰু কিতাপৰ লেখকক ৰূপম হিচাপে থাকিব দিয়ক এই কাহিনীটো 90% মোৰ নিজৰ জীৱনলৈ ঘটি যোৱা কাহিনী কিন্তু এটা কাহিনী আপোনাৰ শুৱলা আৰু টানি লৈ যাবৰ কাৰণে তাত সময় স্থান কাল পাত্ৰ অলপ সাল সলনি কৰিবলগীয়া হৈছে যিহেতু মই আপোনালোকে বাৰে বাৰে কৈছোঁ মোৰ পঢ়া শুনা মই শেষ নকৰি চাৰ্টিফিকেট অনলি মই মোৰ ৱাইফক লৈ আহিছিলোঁ ইয়াত কিছুমান কথা তেনেকুৱা হয় আপুনি যদি তেনেকুৱা ধৰণৰ আপোনালোকে ভাবে যে ৰূপমৰ প্ৰতিটো কথাই কিতাপখনৰ লিখা কথাটো একদম লাইফৰ লগত ৰিলেটেড তেনেকুৱা নহয় তো সেইটোৱে কথা যি কাৰণে আপুনি কিতাপৰ অংকিতা মোৰ কাষত নাপালে নহ'লে ডেফিনেটলি তাই থাকিলেহেঁতেন মোৰ কাষত সেইটোৱে কথাটো বেলেগ একো নাই অকণমান স্থান কালপাত্ৰ চেঞ্জ কৰিবলগীয়া হয় আমি পিছৰ প্ৰশ্নটো সুধিবলৈ কিৰকুমা গোস্বামী ডাঙৰক অনুৰোধ জনাম তাৰ লগতে আমি গোলাঘাটৰ এজন ভাল পাঠক ইংৰাজী সাহিত্য অসমীয়া সাহিত্যৰ পাঠক হেমফুকন ছাৰক দেখিছিলোঁ তেখেত য'তেই আছে আমাক ইয়ালৈ আহিবৰ কাৰণে অনুৰোধ জনাইছোঁ আৰু গোস্বামী দাক আমি তেখেতৰ সভাপতি মহোদয়ে মোক কৈছে যে আমাৰ লাইফ অফ এ ড্ৰাইভাৰক এশাৰি আশীৰ্বাদী শুনাব লাগে মই প্ৰশ্ন তেওঁক নকৰোঁ কাৰণ প্ৰশ্ন কৰিবলৈ মোৰ আচলতে ইমান অভিজ্ঞতা নাই বুলিয়ে মই ভাবোঁ এটাই কথা আগতে এইজন মানুহ দত্ত মোৰ ওচৰলৈ আহিছে মোৰ লগত কথা বতৰা পাতিছে ইতিমধ্যে মই তেওঁক যি সম্ভাষণ জনাব লাগে আমাৰ প্ৰেছৰ বাকৰিতে তেখেতক ইতিমধ্যে মই জনাইছোঁ এটাই কথা মই তেওঁক কৈছিলোঁ যে এই কিতাপখন ইমান সুন্দৰভাৱে চলিলে মোৰ 53 বছৰীয়া প্ৰকাশন জগতৰ লগত জড়িত থকা কালচোৱাত এনে কিতাপ আৰু মই দেখা নাই ইমান ধুনীয়াকৈ যে এই কিতাপখন চলিব পাৰে মই নিজে বিচুৰি খাইছোঁ দ্বিতীয় কথা হৈছে কি কিতাপখনত অকণমান কিছু চুই চাই দিবলগীয়া কথা আছে ক'ৰবাত কমা চেমিকৰণ দাঢ়ি হাইফেনৰ কাম আছে এইটো তেওঁৰ কাম নহয় এইটো আচলতে প্ৰকাশকে অকণমান চুই চাই দিব লাগে মই তেওঁক যিটো আশী সূচক বাণী তেওঁক দিছিলোঁ তেতিয়া মই তেওঁক কৈছিলোঁ যে তুমি এই কিতাপখনো যে লিখিছা মই তেওঁক তুমি বুলিয়ে মাতোঁ মোৰ ল'ৰাৰ নিচিনা আৰু তুমি যে কিতাপখন লিখিছিলা তুমি এদিন ISBT বা এখন গাড়ী লৈ পেলাই তুমি যাবলগীয়া হৈছিলে তিনিচুকীয়ালৈ যিখন গাড়ী তেওঁ লৈ যাবলৈ আপোনালোকে নিশ্চয় পঢ়িছে ভিতৰত তেওঁ সেই গাড়ীখন আছিলে তেওঁলোকৰ কথাৰে পাহাৰ লাইনত চলা আচলতে সেইখন আপোনাৰ শ্বিলং হৈ পেলাই কাছাৰলৈ যোৱা এখন গাড়ী অশোক লিলেণ্ড গাড়ী সেই গাড়ীখনত তেওঁ মানে চলাই সুখ পোৱা নাছিল কৈছে যে গাড়ীখন এডভান্স হৈ আছে পাহাৰ উঠিবৰ কাৰণে আগবঢ়াই থৈছে পামটো গতিকে এইটো মহা সমস্যাৰ কথা হৈছিলে মই নিশ্চয় এইটো ঠিক নকৰাকৈ চলাব নোৱাৰিম কথাটো এই কিতাপখনৰ লগতো জড়িত তেওঁক মই কৈছিলোঁ যে তুমি একেবাৰে মসৃণ হাইৱেত যেতিয়া গাড়ীখন অশোক লিলেণ্ড চলাবা তেতিয়া তুমি আপুনি নিশ্চয় কথাটো গম পাইছে 5 নম্বৰ গিয়াৰত তুমি চলাই যিটো সুখ পাব লাগিব ড্ৰাইভিং সুখ সেইটো তুমি পাঠককো দিব লাগিব প্ৰথম সুখ গতিকে অকণমান চুই চাই দিবা আৰু মই এইটো কথা আপোনাক ক'ব খুজিছোঁ এই তেওঁ সেই সময়ত দুচিটো খালে প্ৰকাশন জগতৰ এজন মানুহে আকৌ 5 নম্বৰ গিয়াৰ অশোক লিলেণ্ড কেনেকৈ জানে মই আপোনালোকক তেওঁক যেতিয়া কৈছোঁ যে মই 1966 চনৰ পৰা হেভি গাড়ী চলোৱা মানুহ মোৰ এতিয়াও 72 বছৰ বয়সত
গোলাঘাটৰ ভিতৰত অকল গোলাঘাটৰ ভিতৰতে নহয় অসমৰ ভিতৰত হয়তো ইমান ধুনীয়াকৈ এখন বহু বছৰ ব্ৰিটিছৰ দিনৰ ভিনটেজ কাৰ এখন সজাই আৰু প্ৰত্যেক বছৰে তাৰ কৰ কাতল দিয়াৰ পৰা পলুচনলৈকে ঠিক কৰি ৰখা একমাত্ৰ মানুহ আমাৰ পাগলদা পাগলদাৰ কাৰণে এটা হাতাপুৰি হ'ব লাগে। আৰু নতুন প্ৰজন্মই যদি সেই গাড়ীখন চাব বিচাৰে কেতিয়াবা পাগলদাৰ ঘৰলৈ গ'লেই হয়। আমি যিবিলাক সাধাৰণতে ইংৰাজী চিনেমা বা পুৰণা চিনেমাত দেখোঁ তেনেকুৱা এখন গাড়ী খুব ধুনীয়াকৈ সজাই ধৰিছে। পাঁচ নম্বৰ গিৰিয়ে নহয় তেখেতে ইঞ্জিনৰো প্ৰত্যেকটো কথাই সৰুবৰ কথা জানে, কিতাপৰো সৰুবৰ কথা প্ৰত্যেকটো জানে। গতিকে তেখেতৰ আশীতে নিশ্চয় ৰূপম দত্তক এই দেউ যাত্ৰাত নতুন যাত্ৰাত অধিক ত্বৰান্বিত হোৱাত সহায় কৰিব। পাঁচ নম্বৰ গিৰিয়াত ৰূপম দত্তৰ গাড়ী চলিবলৈ আৰম্ভ কৰিব বুলি আমি ভাবিছোঁ। আমি আৰু কোনোবাই যদি সুধিব বিচাৰে বিশেষকৈ মই ভাবোঁ সৰু ষ্টুডেণ্টখিনিৰ কথা হয় আগবাঢ়ি আহ। হেল্ল' ছাৰ, আপোনাৰ কিতাপখন সঁচাকৈ বহুত ভাল লাগিল, মানে ইউনিক হয়। মই কিতাপ পঢ়ি মোৰ নাম ঈপ্সিতা বৰুৱা হয়। মই কিতাপ পঢ়ি অত্যন্ত বেছি ভাল পাওঁ, ক্লাছ টু পা পঢ়ি আছো। মোৰ কিতাপ মানে আপোনাৰ বহুত বেছি ইপ্সিতাৰ কথাও কৈ দিছোঁ, তেওঁলোকে পুৰণা কিতাপ সংগ্ৰহ কৰি দুখীয়া ছাত্ৰ ছাত্ৰীসকলৰ মাজত বিলাই আছে, তেওঁলোকৰ এটা গ্ৰুপ আছে। গতিকে হাত চাপৰি এইটো তেওঁলোকক উৎসাহিত কৰিব লাগে আৰু ঈপ্সিতা কিতাপৰ লগত জড়িত, গতিকে তেওঁ প্ৰশ্ন সুধিব পাৰে। ছাৰ, মানে আমি নতুন জেনেৰেশ্যনৰ হয়, গতিকে আমাৰ কাৰণে প্ৰেম মানে আমি যিটো ক'লোঁ ব্লাইণ্ড লাভ ইজ ব্লাইণ্ড মানে, গতিকে বয়স বা আগৰ যোনটো পাষ্ট, আমি আজিকালি কওঁ এটা কথা যে যেতিয়া বয়ফ্ৰেণ্ড গাৰ্লফ্ৰেণ্ড বনাওঁ পাষ্ট ডাজেণ্ট মেটাৰ, তোমাৰ পাষ্ট যি আছিলে আছিলে। আৰু আপোনাৰ লগত এটা অনুৰাগী ছোৱালীৰ এটা কাহিনী পাইছিলোঁ যেতিয়া মই পঢ়ি আছিলোঁ, মোৰ বহুত বেয়া লাগিছিল মানে অন্তৰখনত, এজ এ বিং এ নিউ জেনেৰেশ্যন ষ্টুডেণ্ট, যে কিয় মানে এটা সম্বন্ধ যেতিয়া প্ৰেম বা যেনেকুৱাই হয় প্ৰেমৰ সম্বন্ধবোৰ মানে ভাবিব নালাগে যে জাত পাত বা বয়স বা পাষ্ট কি আছিলে এইটো ভাবিব নালাগে। এতিয়া আপুনি তেওঁ একচেপ্ট কৰা নাছিলে, তেওঁ কৈছিলে যে তেওঁৰ অকণমান ফিলিংছ আছে আপোনাৰ প্ৰতি, তেওঁ যদিও আপোনাক একচেপ্ট কৰা নাছিলে, দুয়োটা মিউচুৱেল এটা প্ৰেম আছিলে, তো আপুনি কিয় একচেপ্ট নকৰিলে আৰু সেই চৰিত্ৰটো সঁচা আছিলে নে? মই তোমাক কৈছোঁ, মই তোমাক তুমি বুলি মাতিছোঁ, তুমি বৰ সৰু ছোৱালী। পৃথিৱীত আমাৰ প্ৰেম বুলি যিটো ধাৰণা আছে, প্ৰেমৰ ধাৰণাটো ইমান শুদ্ধ নহয় প্ৰতিটো মানুহ। পৃথিৱীত প্ৰেমৰ ওপৰত এটা ধাৰণা আছে যিটো সম্বন্ধৰ কোনো নাম নাথাকে, যাক তুমি চাপ'জ তোমাৰ মোৰ মাজত এটা ৰিলেশ্যন আছে, য'ত তুমি মোৰ এটা সময়ত প্ৰেয়সী হ'বা, এটা সময়ত তুমি মোৰ মা হ'বা, এটা সময়ত তুমি মোৰ বাইদেউ হ'বা, এটা সময়ত তুমি মোৰ ভণ্টি হ'বা। ঠিক তেনেদৰে এটা সময়ত মই তোমাৰ দাদা হ'ম, এটা তোমাৰ সময়ত মই তোমাৰ প্ৰেমিক হ'ম, এটা সময়ত মই তোমাৰ দেউতাৰ দৰে হ'ম। সেই যিটো ৰিলেশ্যন, মই সেইটো ৰিলেশ্যনত বেছি বিশ্বাস কৰোঁ। প্ৰেম যিটো আছে, প্ৰেম প্ৰতিটো মানুহৰ লগত হ'ব পাৰে, মোৰ এই মাইকটোৰ লগত প্ৰেম হ'ব পাৰে, মোৰ পৃথিৱীত যিকোনো বস্তুৰ লগত প্ৰেম, লিজাৰ প্ৰতি মোৰ প্ৰেম আছিলে, বহুত ভালপোৱা আছিলে। সেই ভালপোৱা যিটো আমি নৰ্মেল প্ৰেম বুলি কওঁ, বয়ফ্ৰেণ্ড গাৰ্লফ্ৰেণ্ড ৱাইফ্ৰেণ্ড হাজবেণ্ড, তাতকৈ বহুত বেছি ওপৰত, যিটো তাই বুজিয়ে নাপালে, বুজিয়ে নাপালে, তাই এইটোও জানে, তাই মোক যিদিনা প্ৰপ'জেল দিব সেইদিনাখনে মই তাইক এৰি দিম, তাই সেইটোও জানে। তো মই তাইক ভাল পাওঁ বুলি কৈ বা মই তাইক বিয়া পাতিম বুলি কৈ মই তাইও জানিছিলে যে মই ইয়াক যদি কিবা এটা কওঁ ই মোৰ পাৰ পৰি যাব। তো প্ৰেম ভাল পোৱাটো বৰ আচৰিত বস্তু, এইটো তুমি যেনেকৈ ভাবিবা সি তেনেকৈ হয়। মই একদম চিম্পল তোমাক এটা ফেক্ট দিছোঁ, ইয়াত ইমান মানুহ আছে, তেওঁলোকৰ লগত গৈছোঁ, যেতিয়ালৈকে হাজবেণ্ড এণ্ড ৱাইফ হোৱাৰ আগত ষ্টেজটোৰ কথা কৈছোঁ, তুমি ৰাতি এটা বজাত তুমি মোৰ লগত কথা পাতিলা, পাতি তুমি তোমাৰ বয়ফ্ৰেণ্ডক ক'লা আজি দুটা বজাত মই ৰূপন্দাৰ লগত কথা পাতিলোঁ, সি কি ক'ব, ৱাও গুড, তই মোকো কথা পতাই দিবি হা। বিয়াৰ পিছত যদি তুমি কোৱা যে হেৰা মই আজি দুটা বজাত ৰূপন্দাৰ লগত কথা পাতিলোঁ, তই দুটালৈকে অনলাইন আছ, ৰাতি এটি বেলেগ মানুহৰ লগত কথা পাতিছে, লাজ নাই, একেটা মানুহ দুটা বাজন, বিয়া পতাৰ পিছত লাইফটো মানুহৰ নাটক হয়, তুমি যিমান ধুনীয়া নাটক কৰিবা তোমাৰ লাইফটো সিমান ভাল হ'ব, আৰু বিয়া পতাৰ আগত চব ভাল কেছটো, এইটো মই তেনেকৈ ফিল কৰোঁ। একদম সৰলভাৱে সঁচা কথাখিনি ক'লে, ৰূপমৰ প্ৰেম হয়তো স্বৰ্গীয় প্ৰেম, কোনোবাই বুজি পাইছে নাপাইছে বেলেগ কথা, এক আদৰ্শ তাত জড়িত হৈ আছে, গতিকে সেই প্ৰেমৰ প্ৰতিও আমি এটা হাত চাপৰি দিছোঁ ৰূপমলৈ, সকলোৱে হাত চাপৰি জনাবৰ কাৰণে অনুৰোধ জনাইছোঁ। আৰু কোনোবাই সুধিব নেকি, মই পুনৰ ছাত্ৰ ছাত্ৰীসকলক বেছিকৈ আহিবৰ কাৰণে অনুৰোধ জনাইছোঁ। এতিয়া যিগৰাকী ছাত্ৰীয়ে প্ৰশ্ন সুধি গ'ল, তেওঁ এগৰাকী ইংৰাজী মিডিয়ামৰ ছাত্ৰী, সৰুৰ পৰা ইংৰাজী মিডিয়ামত পঢ়িছে, হ'লেও
অসমীয়া কিতাপ পঢ়ি অসমীয়া কিতাপৰ কথা প্ৰশ্ন সুধিব পাৰিছে তাৰ কাৰণে এটা হাস্যা পৰি গতিকে এনেকুৱা এটা পৰিৱেশ আমাৰ এই বৌদ্ধিক যাত্ৰাৰ কাৰণে সঁচাই বৰ প্ৰয়োজন আৰু এইটো নহয় যে ছাত্ৰ ছাত্ৰীয়ে সুধিব লাগে আৰু দুজনে অন্তত সুধক আপোনালোকে আগবাঢ়ি আহক প্ৰশ্ন সুধিবৰ কাৰণে অন্তত কিতাপখন যি খৰচী মাৰি পঢ়িছে তেওঁলোকৰ মাজৰ পৰা দুজন আহক আৰু আমি ইয়াৰ পিছত এটা অনুষ্ঠানৰ কাৰণে সময় দি থৈছোঁ তেওঁলোকক আমি মঞ্চ এৰি দিব লাগিব প্ৰজ্ঞা শইকীয়া আগবাঢ়ি আহিব নিশ্চয় তেওঁক মামুক সুধিব পাৰে মামু ক্ৰিকেটৰ নামত পাগল এজন ল'ৰা এই মামু এক্স ক্ৰিকেট বুলিলে গোলাঘাটৰ মামু আৰু মামুক প্ৰশ্ন সুধিব মানে মোৰ আপোনাৰ ষ্টৰিটো শুনি খুব ভাল লাগিল মই এটা অনুষ্ঠান চলাই আছোঁ 2004 চনৰ পৰা অনুষ্ঠানটোৰ নাম হ'ল ইনস্পায়াৰ্ড বাই মেমৰিজ ঠিক আছে ছাৰ মোৰ লগত জড়িত হয় আপুনি ক'লে যে অনলাইনৰ ট্ৰেইন হয় মানে মোবাইলতে ট্ৰেইন হয় বা কিবা এনেকৈ কিবা হয় এনেকুৱা এনেই শুনিছিলোঁ হয়তো চাগে মই ভুল হ'ল ছাৰ মই এজন ট্ৰেইনী হয় আপোনাৰ লেখীয়া মোৰ 2096 মোৰ কাৰোবাৰ লগত ট্ৰেইন হৈছিলে অ'কে তাইক মই হেৰালোঁ 2099 কিন্তু তাইক লৈ মই এটা ক্ৰিকেট অনুষ্ঠান তাই মোকো ইনস্পায়াৰ কৰিছিলোঁ ক্ৰিকেট কৰিবলৈ হয় তো সেইটোৱে মই গোলাঘাটত চলাই আছোঁ ইনস্পায়াৰ্ড বাই মেমৰিজ বুলি ক্ৰিকেট এক্স বুলি কয় তাৰ বিষয়লৈ আপুনি কিবা ক'ব নেকি যে মোবাইল নহ'লেও তাৰ আগতো প্ৰেম হ'ব পাৰে আমি যেতিয়া প্ৰেম কৰিছিলোঁ তেতিয়া মোবাইল নাছিলে ছাৰ চিঠি এখন আছিলে আমি টেপ মাৰি পেলাই পঢ়োঁ মোৰ ভাল তোৰ ভালনে নাই তাৰ বিষয়লৈ কিবা এটা ক'ব নেকি আপুনি এটা হাতছাপ কৰি দিয়ক এইটো প্ৰেম মোবাইল ষ্টাৰ্ট নোহোৱা প্ৰেম মোবাইল ষ্টাৰ্ট নোহোৱাৰ আগতে প্ৰেমটো কি আছিলে আমি যেতিয়া স্কুলিং লাইফত আছিলোঁ এতিয়া সৰু ল'ৰা ছোৱালীখিনি মই কৈছোঁ তোমালোকে যেনেকৈ এতিয়া মোবাইলত ফোন নাম্বাৰটো কালেক্ট হ'লে বহুতখিনি হৈ যায় তোমালোকৰ কাম 50% হৈয়ে যায়গৈ প্ৰথম এতিয়া আমাৰ কাম এতিয়া সৰু ল'ৰা ছোৱালীখিনি কি কাম থাকে মোবাইল নাম্বাৰ কালেক্ট কৰা ছোৱালীজনীয়ে হওক বা ল'ৰাটোৱে হওক 50% হৈ যায় আমাৰ দিনত সেইটো নাছিলে আমাৰ দিনত আছিলে এখন চিঠি লিখি তাইৰ হাতত কেনেকৈ পোৱাব পাৰি তাইৰ হাতত পোৱাবৰ কাৰণে তাইৰ লগৰকেইজনীৰ লগত দুষ্টি কৰিবলগীয়া হয় বা তাইৰ লগত যিকেইটা ল'ৰাই টিউশ্যন কৰে সেইকেইটাৰ লগত দুষ্টি কৰিবলগীয়া হয় বহুত ঝামেলা এইবোৰ তেখেতে পাইছে হয়নে তো এইবোৰ এতিয়া অলপ এডভান্স হ'ল যুগটো তো এতিয়া তোমালোকৰ আমাতকৈ বহুত সুবিধা আছে তো লিখি দিলে হৈ গ'ল বেছি কিবা হ'লে তো মেছেজটো ডিলিটো কৰি দিলে হৈ যায় আমাৰ ডিলিট নাই ডাইৰেক্ট মাক বাপেক আহি ঘৰত পাই যায় সেইখন আপোনাৰ ল'ৰাই কি লিখিলে চক তেনেকুৱা মোৰ ঘৰলৈও আহিছিলে আহিছিলে সেইটো মোৰ লগত কংকন হাজৰিকা এটা বহি আছিলে কংকনেও গম পায় দুবাৰ আহিছে আগতে মানে চিনি নোপোৱা মানুহ ঘৰলৈ আহিলে মই পিছফালে দুৱাৰ দি বাহিৰত থাকোঁ অকল কমপ্লেইন দিবলৈ আহে মোৰ ঘৰলৈ মা দেউতাক আৰু মা দেউতা মোৰ বহুত ঠাণ্ডা মানুহ আছিলে কাৰণে অত বছৰে মোক সহ্য কৰিলে খেদি নিদিলে ঘৰৰ পৰা মই তাকে মোক মায়ে কয় তোৰকেইটা যদি এনেকুৱা হ'লে মই যে এটাও নাথাকে ঘৰত গৈ মানে মই নোৱাৰিলোহেঁতেন সিহঁতক সহ্য কৰিব মানে অচিনাকি মানুহ ঘৰলৈ আহিলে মই সদায় পিছফালে দুৱাৰ কি কৈছে শুনো যদি ৰোপম বুলি আৰম্ভ কৰিলে মই আৰু একদম গধূলি আহিম আৰু ঘৰলৈ তেনেকুৱা এইবোৰ আমাৰ দিনবোৰ তেনেকুৱা আছিলে আৰু আপুনি কি ক'লে আপুনি ক্ৰিকেটৰ লগত জড়িত ক্ৰিকেটৰ লগত মই ওতঃপ্ৰোতভাৱে জড়িত মই তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ ক্ৰিকেট ছেক্ৰেটাৰী আছিলোঁ 4 বছৰমান মোৰ গোলাঘাটৰ ক্ৰিকেট এছ'চিয়েশ্যনৰ লগত ইমান টান আছে মোৰ যোৰহাটৰ পাৰ্থিবতৰ লগত টান আছে মই ক্ৰিকেট খুব বেছি ভাল পাওঁ মই ক্ৰিকেটৰ কাৰণে পূৰা পাগলেই হয় আপুনি কি কোচিং কেম্প হয় নেকি এইটো See, I'm not associated with any organization, right? I'm doing for last 17 years alone, right? Fine. It's called CricketX Instagram Memories, and it is for my love that I have been lost. And she is no more, she has been in Bhagavan house. Okay, by Bhagavan house also. Okay. তাইৰ নাম আছিলে আশাপ্ৰিয়া শৰ্মা হয় তাই মোৰ সদায় মৰমৰ হয় মোৰ প্ৰেৰণাৰ হয় তাই তাইৰ স্মৃতি মোৰ সদায় আশে পাশে আছে আজি তাইৰো আজি তাইক পোৱা যেন লাগিলে খুব ভাল লাগিলে আই এম নট এছ'চিয়েটেড এনি ওৱান আই এম ইণ্ডিভিজুৱেল এণ্ড আই জাষ্ট ৱান্ট টু শ্বেয়াৰ মাই লাভ উইথ ইচ এভৰি ইণ্ডিভিজুৱেল উইথ এভৰি ওৱান ৰাইট দেট ইজ মাই মটো থেংক ইউ বঢ়িয়া আপুনি বহুত আগবাঢ়ি যাওক সদায় আমাৰ সৌভাগী থাকিলে শুভেচ্ছা থাকিলে মঞ্চতে গৰিষ্ঠ মান্যৱৰ সকলোলৈকে আন্তৰিক অভিনন্দন সকলোৰে শ্ৰদ্ধা ৰূপম দত্ত দেৱলৈ গভীৰ অভিনন্দন তেখেতৰ গ্ৰন্থ অধ্যয়ন কৰি কিতাপখন পঢ়ি থকা যেন লগা নাই তেখেতৰ সেই যাত্ৰাটোত গৈ থকা নিচিনা অনুভৱ কৰিলোঁ তাতে যিটো কাহিনী এটা খুব স্পৰ্শকাতৰ মুহূৰ্ত আছিলে তেখেতৰ যে কুইন বাছৰ পৰা তেখেতৰ যিটো গা শিয়ৰি যোৱা অনুভৱ
সেই অনুভৱৰ পৰা তেখেত আকৌ সজীৱ হৈ কেনেকৈ সেই যাত্ৰাটোৰ মাজত সোমাই গৈ আমাক আকৌ একে এটা যাত্ৰালৈ টানি লৈ গ'ল। অকণমান জানিবলৈ মন গৈ আছে, ক'লে ভাল পাম। আপোনাৰ যাত্ৰাটো মানে আপুনি কুইন বাছৰ মই 12 নম্বৰ বুলি যে কৈছিলে সেইটো কথা কৈছে হয় নাই? মই যেতিয়া প্ৰথম কুইন বাছ চলাইছিলোঁ, তো কুইন বাছখন কি কৰে, মালিকে আপোনাৰ গুৱাহাটীত তলে ওপৰে মাল ভৰ্তি কৰি দিয়ে, তাত চালি বুলি কয়, এটা লেয়াৰ যিটো বহে সেইটো ফাৰ্ষ্ট চালি, তাৰ ওপৰত যিটো লেয়াৰ বহে সেইটো ছেকেণ্ড চালি, তাত চাৰি তিনি চালিমান মাল উঠাই দিয়ে ওপৰত, আৰু তলত যিমান মানে সৰু ডাঙৰ ডিকি আছে তাত একদম ফেঁচি ফেঁচি মাল ভৰাই দিয়ে। আৰু গাড়ীখন কি হয়, যেতিয়া আমি টানি লওঁ নহয়, এফালে বেকা হ'লে এনেকৈ বহুত দূৰ গৈ থাকে, আকৌ সিফালে বেকা হ'লে এনেকৈ যায়, মানে এনেকুৱা লাগে পৰি যাব লাগি থাকে। সেইকাৰণে খুব কম দিনৰ ভিতৰত মোৰ হাতখন ক্লিয়াৰ হৈ গ'ল গাড়ী। হাঁ, তো তাত এটা মোৰ ইঞ্চিডেণ্ট হৈছিলে, মই কৈছিলোঁ, মই এবাৰ তিনিচুকীয়াৰ পৰা চলাই আহিছোঁ, আহি পেলাই জখলা বন্ধা পোৱাৰ কথা মালিকে ফোন কৰিলে যে ৰূপম ক'ত পালে, মই বোলো দাদা বোকাখাট পাৰ হৈ গ'লোঁ, তাই কৈছে আমাৰ এচি গাড়ীখন জখলা বন্ধা ঝেং হ'ল, ৰখি আছে, তুমি সেই এচি গাড়ীখনলৈ আকৌ ডিব্ৰুগড় যোৱা। মই তিনিচুকীয়াৰ পৰা গোটেই ৰাতি গাড়ী চলাই আহিছোঁ, আহি পেলাই ইয়াত জখলা বন্ধা গৈছোঁ, তাত পেচেঞ্জাৰৰ লগত মাৰপিট লাগিলে গোটেই ষ্টাফৰ, তেওঁলোকক খেদিলে, এতিয়া মোক কৈছে এইখন গাড়ী চলাই যাব লাগে। মই গাড়ীখন গৈ দেখিলোঁ টাটা গাড়ী, মোৰ কোনদিন টাটা গাড়ী চলাই পোৱা নাই, তেতিয়া মোৰ নতুন, এতিয়া টি চি গাড়ী কি কৰে কি নকৰে মই নাজানো। পিছত মোৰ নিজৰ মেকানিকক ফোন কৰি সেইখন বেটেৰী চেটেৰী চেঞ্জ কৰি মেলি নি পেলাই পিছদিনাখন আবেলি গোৱাটো ডিব্ৰুগড় পালোঁ, সেইটো এটা এক্সিডেণ্ট। এবাৰ বুঢ়া পাহাৰ পৰা নামি আহিছোঁ, মোৰ চিংগুল আছিলোঁ সেইদিনা, মোৰ ইঞ্জিনৰ ওপৰত এজন পুৰণা ড্ৰাইভাৰ হৈ আহিছিলে, বুঢ়া পাহাৰ পৰা একদম ডাউনটো যিটো নামিছোঁ, নামি দলংখন পায়, সেইখিনিতে মোক কৈছে তই 12 নম্বৰত আছোঁ, বোলো 12 মানে, বোলে এখন গাড়ী তেতিয়ালৈকে 11টা ড্ৰাইভাৰ মৰিছে, তই 12 নম্বৰ ষ্টেৰিঙত বহি আছে, মোৰ কেনেকুৱা লাগিব কওকচোন ৰাতিখন। হা, মোক কৈছে বোলে লাষ্টৰ বোলে এইটো কেছটো নাজানো, মনো কোনটো কেছ, বোলে একদম ঘৰত থকা গাড়ী এখন আছিলে, ইয়াৰ পৰা নামি গৈ মাৰি দিলে, আৰু মই একদম আগত দেখিছোঁ ট্ৰাক চাক গৈ আছে, মোক কেনেকুৱা লাগিব, লগালগ গাড়ী স্পীড পূৰা কাটা কমি গৈ 50-60 তিনিচুকীয়া গৈছোঁ, মানে মই ভাবিছোঁ ক'ত মাৰি নিদি গ'ল, তাৰ পিছত পিছতে নামি দিলোঁ, মই নচলালোঁ আৰু তাৰপিছত, সেইটোৱে ভয় লাগিলে। হয়, আৰু ভূত চুতৰ কথাও বহুত কয়, যোৰহাটৰ আমুক দলঙত হৰ্ণ মাৰিবি, লাইটটো আপাৰ দিপাৰ মাৰিবি, নহ'লে বগা মানুহ এজনী নামি যায়, গোটেই জীৱন চলালোঁ সেইজনী চাম চামকৈ, আজিলৈকে নেদেখিলোঁ মই তেওঁক চাই, মোৰ সাহস দেখুৱালে নহয়, মই বেছি ভয় নাখাবৰ কাৰণে দূৰৰ পৰাই চাই যাওঁ, যে দেখিলে ভয় নাখাম বাচি যাওঁ, মুখৰ আগত দেখিলেতো ষ্টেঙি এৰি দিম কিজানি, মানে কোনেনো ৰাতি 2-3 বজাত ভূত দেখিবলৈ বিচাৰিব। আপোনালোকে কওঁ যে বোলে বগা মাইকী মানুহ এগৰাকী পূৰা ড্ৰেছ কৰি থাকিব, একদম যেতিয়া গাড়ীখন ওচৰতে দলঙৰ তললৈ নামি যায় বোলো, নাই এইবোৰ দেখা নাই, মিছা কথা কয়।